মণিপুৰৰ ঘটনাটো দুৰ্ভাগ্যজনক। আমি কোনো একজন স্বাধীন দেশৰ নাগৰিকে আমি নিবিচাৰো আমাৰ দেশখনৰ কোনোবা প্ৰান্তত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হওক। ই সকলোৰে কাৰণে গৰিহণাৰ যোগ্য সেই ঘটনাটো, আৰু সেই ঘটনাত যিসকল ব্যক্তি জড়িত আছে তেওঁলোকৰ দৃষ্টান্তমূলক শাস্তি প্ৰেৰণ দিব লাগে, যি শাস্তিৰ জৰিয়তে ভৱিষ্যতে নাৰীৰ প্ৰতি যাতে ভাবুকিৰ সৃষ্টি হ'ব। মণিপুৰৰ ঘটনাটো দুৰ্ভাগ্যজনক। আমি কোনো একজন স্বাধীন দেশৰ নাগৰিকে আমি নিবিচাৰো আমাৰ দেশখনৰ কোনোবা প্ৰান্তত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হওক। ই সকলোৰে কাৰণে গৰিহণাৰ যোগ্য সেই ঘটনাটো, আৰু সেই ঘটনাত যিসকল ব্যক্তি জড়িত আছে তেওঁলোকৰ দৃষ্টান্তমূলক শাস্তি প্ৰেৰণ দিব লাগে, যি শাস্তিৰ জৰিয়তে ভৱিষ্যতে নাৰীৰ প্ৰতি যাতে ভাবুকিৰ সৃষ্টি হ'ব। মণিপুৰৰ ঘটনাটো দুৰ্ভাগ্যজনক। আমি কোনো একজন স্বাধীন দেশৰ নাগৰিকে আমি নিবিচাৰো আমাৰ দেশখনৰ কোনোবা প্ৰান্তত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হওক। ই সকলোৰে কাৰণে গৰিহণাৰ যোগ্য সেই ঘটনাটো, আৰু সেই ঘটনাত যিসকল ব্যক্তি জড়িত আছে তেওঁলোকৰ দৃষ্টান্তমূলক শাস্তি প্ৰেৰণ দিব লাগে, যি শাস্তিৰ জৰিয়তে ভৱিষ্যতে নাৰীৰ প্ৰতি যাতে ভাবুকিৰ সৃষ্টি হ'ব।